হেল্ল' ফ্ৰেণ্ডছ, আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু আজি মই বনাব ওলাইছোঁ গোলাপ জামুন। আজি মই প্ৰথমবাৰৰ কাৰণে গোলাপ জামুন বনাম, গতিকে তাৰ কাৰণে মই লৈছোঁ আটা 1 কাপ লৈছোঁ। 1 কাপৰ পৰা অকণমান কমাই লৈছোঁ। আৰু এয়া পাউডাৰ গাখীৰ সমানে সমানে ল'ব লাগিব, মোৰ অকণমান কম হৈ আছে। আৰু বেকিং চ'ডা আৰু লাগিব ঘি 2 চামুচ। ঘি 2 চামুচ দিছোঁ। এতিয়া এইখিনি ভালদৰে মিলাই ল'ব লাগিব, শুকানকৈ মিলাই ল'ব লাগিব। এয়া মিলোৱা হৈ গ'ল। এতিয়া মই ইয়াতে ৰুম টেম্পাৰেচাৰৰ গাখীৰ দিম। গৰম গাখীৰ দিব নালাগে, বেছি ঠাণ্ডা গাখীৰো দিব নালাগে, নৰ্মেল গাখীৰ প্ৰথমতে অকণমান দিছোঁ। এতিয়া এইখিনি গুটিব লাগিব আটাৰ নিচিনাকৈ। এয়া অকণমান গাখীৰতে হৈ গ'ল। এয়া এইটো এনেকৈ মাৰি 3 মিনিটমান সময় মই ঢাকি থৈ দিম। এয়া এনেকৈ 3 মিনিটমান সময় ঢাকি থৈ দিছোঁ। এতিয়া মই অন্য এটা বস্তু বনাম, চেনিৰ চাচনিটো বনাই লওঁ। এয়া চেনিৰ চাচনি বনাবলৈ চেনি লৈছোঁ 2 কাপ। এতিয়া 2 কাপ পানী দিম। গেছটো জ্বলাই দিছোঁ, এইখিনি উতল আহিব লাগিব। এতিয়া মই ইলাচি 2টা দি দিম। কেশৰ থাকিলে ভাল হয়, কেশৰ নাই, গতিকে মই 2 ফুটা ফুড কালাৰ দিছোঁ, হালধীয়া কালাৰৰ। এতিয়া এইখিনি মই আকৌ এনেকৈ মাৰি থাকিম। বেছি টান হ'ব নালাগে, এনেকৈ মাৰি মাৰি কোমল কৰি ল'ব লাগিব। অকণমান টান হৈ আছে কাৰণে মই আকৌ 2 চামুচ গাখীৰ দিছোঁ। এতিয়া সৰু সৰু লাডু বনাই মই গোলাপ জামুন আকাৰ দিম। এনেকুৱা কৰিম মই, এনেকুৱা আকাৰ বনাই ভাল লাগে মোৰ। এনেকুৱা কৰিম, কিছুমানে গোলো কৰিব পাৰিব। এতিয়া মই চাচনিখিনি বেলেগ এটা পেনত লৈ লৈছোঁ গৰম কৰি, আৰু ইফালে মই টাৱা বহাই দিছোঁ। তেল অলপ বেছি দিব লাগিব, গোলাপ জামুনকেইটা ডুব গ'লে ভাল হ'ব। এতিয়া মই এইকেইটা এটা এটাকৈ তেলত পেলাই দি আছোঁ। একেবাৰে গেছটো কমাই দিছোঁ, কেতিয়াবা গেছটো অফ কৰিও দিব লাগিব। তেলৰ যিটো হিট আছে, এই হিটটোতে গৰম হৈ যায়। তেলটো বেছি গৰম হৈছিল কাৰণে মই অকণমান সময় গেছটো অফ কৰিয়ে দিছোঁ। আৰু এনেকৈ লাৰি থাকিব। আপোনালোকৰ যেনেকুৱা কালাৰ পচন্দ হয় সেইমতে আপোনালোকে লাৰি থাকিব। গোলাপ জামুনকেইটা কালাৰটো ধুনীয়া হৈছে। মই এতিয়া গোলাপ জামুনকেইটা প্লেট এখনত উলিয়াই লওঁ। এতিয়া এই গোলাপ জামুনকেইটা গৰম চাচনিত পেলাই দিম। গেছটো অফ কৰি লৈছোঁ। এতিয়া মই এইটো 2 ঘণ্টামান ঢাকি থৈ দিম, তাৰপিছত
দেখুৱাই আছোঁ। এতিয়া মই 2 ঘণ্টামান সময় চাই থাকিবলৈ ধৈৰ্যই নাই, বাৰে বাৰে চাই আছোঁ, কাৰণ প্ৰথমবাৰ বনাইছোঁ। আপোনালোকৰ ওচৰত দেখুৱাবলৈ মই বহুত উৎসুক হৈ আছোঁ। গতিকে এয়া প্ৰায় ফুলি ডাবুল হৈছে, আৰু অকণমান সময় থাকিলে আৰু ভাল হ'ব। এটা আপোনালোকৰ ওচৰত মই দেখুৱাই আছোঁ কাটি। মই ভাবাই নাছিলোঁ ইমান ধুনীয়া হ'ব বুলি। চাওক ভিতৰ ফালে কিমান ধুনীয়া হৈছে, অকণমানো কেঁচা থকা নাই, ধুনীয়া হৈছে।